একেবাৰে চিম্পুলকৈ বনোৱা আজি দুপৰীয়াৰ এসাঁজ মাছৰ পেটু ভাজি আৰু আঙ্গুৰ মাছৰ লগত খুবেই সোৱাদ লগা এখন ৰেচিপি। নমস্কাৰ সকলোকে, মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আঙ্গুৰ মাছৰ লগত বনাব লৈছোঁ আৰু তাৰ লগত দিবৰ কাৰণে এইখিনি কাজু লৈছোঁ, অকণমান মগজ আৰু অকণমান আফুগুটি বা পস্ত আৰু এইখিনি বগা সৰিয়হ আৰু বিলাহী লৈছোঁ। আৰু এতিয়া বিলাহীখিনি আৰু আঙুৰখিনি মিক্সিৰ জাৰত ধুনীয়াকৈ পেষ্ট বনাই ল'ম। আৰু এইফালে আন এটা জাৰত আদা নহৰু আৰু পিঁয়াজখিনি পেষ্ট কৰি ল'ম। আৰু এইখিনি আধা ঘণ্টাৰ কাৰণে তিয়াই থৈ ৰাখিছিলোঁ, সেইখিনিও মই পেষ্ট বনাই ল'লোঁ। আৰু এই আঞ্জাখনত আলু নিদিলেও হয় সাধাৰণতে, কিন্তু আমাৰ ঘৰত মানে আলু নহ'লে নহয়, সেইকাৰণে আলুখিনি দি দিলোঁ। আৰু প্ৰথমতে মই আলুখিনি হালধি নিমখ দি ভাজি ল'ম। আৰু এতিয়া একেখিনি তেলতে মই শুকান জলকীয়া, তেজপাত দি ল'লোঁ। আৰু প্ৰথমতে মই পিঁয়াজ আৰু আদা নহৰুৰ পেষ্টখিনি দি ল'লোঁ। আৰু এইখিনি অকণমান ভাজ খাবলৈ দিম যাতে কেঁচা গোন্ধটো যায়। আৰু সোৱাদ অনুযায়ী হালধি নিমখ দিলোঁ। আৰু এতিয়া পেষ্ট বনাই লোৱা আঙ্গুৰ আৰু বিলাহীখিনি দিলোঁ। এইখিনিও মই অকণমান সময় ভাজি ল'ম যাতে বিলাহীৰ কেঁচা গোন্ধটো যায়। আৰু গোটেইখিনি বস্তু যিহেতুকে ধুনীয়াকৈ পেষ্ট বনাই থোৱাই আছে, গতিকে এইখিনি ভাজিলেই হ'ল। আৰু এতিয়া আফুগুটি কাজুৰ পেষ্টখিনি দি দিলোঁ। আৰু এইখিনিও অকণমান লাৰি ল'ম ধুনীয়াকৈ। আৰু এতিয়া ইয়াত মছলাখিনি এড কৰিম। মছলাখিনি জিৰাৰ গুড়া, গৰম মছলাৰ গুড়া আৰু ধনিয়াৰ গুড়া আৰু অকণমান কাশ্মীৰী পাউডাৰ দি দিছোঁ। আৰু এতিয়া ইয়াত পানী দিলোঁ। আৰু এতিয়া ধুনীয়াকৈ ঢাকনি লগাই দিলোঁ। আৰু আঞ্জাখন ধুনীয়াকৈ উতল আহিছে। এতিয়া ভাজি ৰখা আলুখিনি দি দিলোঁ ইয়াতে, আৰু মাছ কেইপিচ দিলোঁ। আৰু বহুত বেছি সোৱাদ লগা হয় এই আঞ্জাখন। যদি আপোনালোকে কেতিয়াও খোৱা নাই, এবাৰ ট্ৰাই কৰি চাব। আৰু ভিডিঅ'টো কেনে পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।